কন্ট্রিবিউটৰ পাছত উভতি আহিছো আৰু আজি আমি যিহেতু আজি তৃতীয়টো দিন গতিকে আজিও কোনো কোনো ঠাইত ভোট গণনা চলি আছে সেইসমূহ আপডেটো আমি আপোনালোকক জনাই যাম কিন্তু সমান্তৰালভাৱে যিহেতু এইবাৰ সবাতোকৈ চৰ্চিত কথাটো হৈছে যে ৰথী মহাৰথীসকলৰ যি দুৰ্গত আঘাত হনা হ'ল সেয়া বা যি সাল সলনি হ'ল সেই সন্দৰ্ভত আমি কথা পাতি আছো কিন্তু তাৰ পূৰ্বে আমি বিৰতিৰ পূৰ্বে কিছু কথা পাতি আছিলোঁ হয় সত্যৰঞ্জন বৰাডাঙৰীয়া সেই কথাটো মই কৈছিলোঁ যেতিয়া আমাৰ সৰু সৰু যিবোৰ দল আছে মানে এইবাৰ অসমৰ ৰাইজে এইটো স্পষ্ট কৰি দিছে যে আমি এটা এটা মানে চৰকাৰ এখন এটা দলে কৰিব বিৰোধী এটা দলে হ'ব অন্যান্য কিছুমান ৰাজনৈতিক দলে সোমাই পেলাই মাজত কি কৰিব আচলতে এই ৰাজনীতিটোক ব্যৱসায় কৰি পেলাইছে এক শ্ৰেণী মানুহে আৰু সাধাৰণ জনসাধাৰণে এইটো বিচৰা নাই ৰাজনীতি গণতন্ত্ৰত ৰাজনীতি হ'ব লাগে এটা দল চৰকাৰত থাকিব চবৰে অধিকাৰ আছে দল খুলি ৰাজনীতি কৰিব দল খুলি গণতন্ত্ৰত তেওঁলোকে নিজৰ ধৰণে নিজৰ মতটো ৰাখিব কিন্তু তাৰ ঠাইত কি হৈ গ'ল সেই কথাটো কৰিবলৈ যাওঁতে গোটেই বিষয়বোৰ গোটেই ৰাইজৰ বিষয়বোৰ ৰাইজৰ কথাবোৰ কেৱল কিছুমান ৰাজনৈতিক মুনাফা আদায়ৰ কাৰণে কথাবোৰ বিভিন্ন ফালে গুচি গ'ল কিন্তু সমাধান নহ'ল সমাধান সূত্ৰ নোলাল সেইকাৰণে ৰাইজে এইটো সিদ্ধান্ত লৈছে এইবাৰ অসমৰ ৰাইজে যে অসমত দুটা দল বা তেনেকৈ আমি স্পষ্ট কৰি দিম এটাই চৰকাৰ কৰিব এটাই বিৰোধীত থাকিব কাৰণ বিৰোধী শক্তিশালী হ'লেহে চৰকাৰখনে সঠিকভাৱে কাম কৰিব পাৰিব যিটো সিদ্ধান্ত আমি দেখা পাইছোঁ আৰু সেইটো অসমৰ কাৰণে ভাল হৈছে অসমৰ জনসাধাৰণে সেইটো সেইকাৰণে এবাৰ স্পষ্টকৈ আমি অসমৰ জনসাধাৰণক ধন্যবাদ দিব লাগে আচলতে আজি এই সময়খিনিত তেওঁলোকে ইমান সুন্দৰ ইমান বিবেগেৰে কোনোবা ইয়াৰ আগতে আপোনালোকে দেখিছে যে বহুত সময়ত কয় কোনোবাই এইটো অপবাদ থাকে প্ৰত্যেক ৰাজনৈতিক দলে আপোনাৰ গুণ্ডাগৰি কৰিছে টকা পইচা দিছে কিবা কৰিছে আমুক কৰিছে তামুক কৰিছে এইবাৰ পঞ্চায়ত নিৰ্বাচনত আপোনালোকে সেই যিটো ভোটদান তেওঁলোকে কৰিছে একদম সম্পূৰ্ণ শুদ্ধ সত্য সুস্থ বিবেচনাৰে অসমৰ জনসাধাৰণে এইবাৰ ভোটদান কৰিছে এইটোৱে অসমত গণতন্ত্ৰক যথেষ্ট শক্তিশালী কৰিব বুলি মই বিশ্বাস কৰিছোঁ কওক আপোনাৰ কেনেধৰণৰ মতামত কাৰণ তেওঁ ইতিমধ্যে কৈছে যে বিৰোধী সবল গতিকে যেন আৰু কোনো ধৰণৰ আঞ্চলিক দল বা কোনো ধৰণৰ দলৰ তাত প্ৰয়োজন নাই এবাৰ যেন ৰাইজে তেনেধৰণৰ এটা মত দেখুৱাইছে সেই সন্দৰ্ভত আপোনাৰ কি প্ৰতিক্ৰিয়া হ'ব পাৰে এইটো হ'ব পাৰে মই আগতেও আমি জনাই কৈছোঁ যে এইটো সমগ্ৰ এই পঞ্চায়ত নিৰ্বাচনটো কিন্তু সম্পূৰ্ণ স্থানীয় সমস্যাক লৈ হয় এইটোৰ ক্ষেত্ৰত যে ৰাষ্ট্ৰীয় সমস্যা ৰাজ্যিক সমস্যা ইয়াত গৌণ হৈ পৰে আপোনাৰ কিন্তু এটা ৰাজনৈতিক দল যদি অসমৰ ৰাইজৰ চেক্ৰিফাইচত গঠন হৈছে সেই দলটোৰ এনেধৰণৰ অৱস্থাটো কাৰো কাম্য নহয় কিন্তু এটা এইবাৰ নিৰ্বাচনৰ পঞ্চায়ত নিৰ্বাচনৰ এটা আমি ধনাত্মক দিশ ইয়াত উন্মোচিত হৈছে সেইটো হৈছে যে AIUDF দলটোৰ এক নিৰ্লজ্জ আত্মসমৰ্পণৰ নিচিনা হৈছে অসমৰ ৰাইজৰ আগত উন্মোচিত হৈ গৈছে তেওঁলোকৰ যি মিথ্যাচাৰ তেওঁলোকৰ যি তেওঁলোকৰ যেনেধৰণে তেওঁলোকে কাম কাজবিলাক আগবঢ়াই নিয়ে তেওঁলোকৰ দলটোৰ সভাপতিগৰাকীৰ যি যিহেতু আমাৰ নিউজ ৰুমত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন গতিকে বিপুল বৰ্মনৰ ওচৰলৈ যাম আৰু বিপুল বৰ্মনৰ পৰাও আমি কিছু কথা এই মুহূৰ্তৰ আপডেট আমি বিপুল বৰ্মনৰ পৰা লাভ কৰিম বিপুল বৰ্মন পাপৰি দুটা পৰ্যায়ত এবাৰ পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হৈছিলে আমাৰ দৰ্শকে জানে যে 5 তাৰিখে আৰু 9 তাৰিখে এই ডিচেম্বৰ মাহতে যি নিৰ্বাচন তাৰ ভোট গণনা আজি তৃতীয়টা দিন 3 দিন চলি আছে একেৰাহে বুধবাৰৰ পৰা আৰু এতিয়া এই মুহূৰ্তত যিহেতু চাৰিওফালে BJPয়ে অগ্ৰগতি লাভ কৰিছে বা জয়লাভ কৰিছে তাৰ মাজতে কেইটামান খবৰ এনেধৰণৰ এই মুহূৰ্তত হাইলাকান্দিৰ খবৰ আহিছে তাত জিলা পৰিষদ 11খন আসন আছিলে আৰু তাত সৰ্বাধিক 5খন আসন লাভ কৰিছে AIUDFয়ে তাত AIUDFৰ বিধায়ক আছে আনোৱাৰ হোসেন লস্কৰ আৰু তাতে AIUDFয়ে সৰ্বাধিক 5খন আসন লাভ কৰাৰ বিপৰীতে BJPয়ে 4খন আৰু AJPয়ে 1খন আসন লাভ কৰিছে কিন্তু অতি দুৰ্ভাগ্যজনক কথা যে এসময়ত বৰাকৰ ৰজা বুলি যাক কোৱা হৈছিলে গৌতম ৰয় তাত তেওঁ 0 ৰাণতে আউট হ'বলগীয়া হৈছে 0 খাতা খুলিব নোৱাৰিলে আৰু তাৰ বিপৰীতে অন্যান্য কৰিমগঞ্জত যদি AIUDFৰ তাত বিধায়ক আছে আজিজ খান আৰু তাত কৰিমগঞ্জত কিন্তু AIUDFয়ে একদম শোচনীয়ভাৱে তাত পৰাজয় বৰণ কৰিছে তাতে মই ক'ব পাৰোঁ যে টোটেল 20খন কৰিমগঞ্জত GP আছে আৰু তাৰ ভিতৰত দক্ষিণ কৰিমগঞ্জ যিটো সমষ্টিৰ পৰা AIUDFৰ বিধায়ক আজিজ খান আছে তাত 4খন GPৰ 4খনেই লাভ কৰিবলৈ সক্ষম হৈছে কংগ্ৰেছে তাত কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰী ছিদ্দিক আহমেদৰ দুৰ্গ গতিকে যদিও বিধানসভা নিৰ্বাচনত তেওঁ পৰাজয় বৰণ কৰিছিলে তাৰপিছত তেওঁ এইবাৰ পঞ্চায়তত ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছে আৰু ঠিক তেনেধৰণে যোৱাকালি এটা ফলাফল আছিলে তাত গোলাঘাট জিলাত অসম গণ পৰিষদ দলৰ সভাপতি অতুল বৰাৰ সেইটো পূৰ্বতে তেওঁ 1996 চনত তাৰ পৰা তেওঁ বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল আৰু তেওঁৰ যিহেতু গৃহ সমষ্টি যদিও তেওঁ বোকাখাটৰ বিধায়ক তথাপিও গোলাঘাটৰ তাত কিন্তু অসম গণ পৰিষদ দলৰ শোচনীয় ফলাফল তাৰ বিপৰীতে তাত 17খন জিলা পৰিষদত BJPয়ে 9খন লাভ কৰিছে যদিও অজন্তা নেওগৰ কংগ্ৰেছে কিন্তু 8খন লাভ কৰিছে গতিকে তেওঁলোকৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হৈছিলে ঠিক তেনেধৰণে তপন গগৈ চৰাইদেউ জিলা পৰিষদৰ 7খনেই লাভ কৰিছে তাত 100% তেওঁলোকৰ BJPৰ জয়লাভ কৰিছে আৰু এটা খবৰ যে জালুকবাৰীত হিমন্ত বিশ্ব শৰ্মাৰ দুৰ্গত কংগ্ৰেছে তেওঁ তাত
মান্দাকাটা জিপিত জয়লাভ কৰিবলৈ সক্ষম হৈছিলে কংগ্ৰেছ দলে আৰু তাত যেতিয়া কংগ্ৰেছে জয়লাভ কৰিছিলে তাৰ পিছত বিজেপিয়ে পুনৰ ভোট গ্ৰহণৰ কথা কৈছিলে আৰু ইতিমধ্যে বাবুকণ আলী তেওঁক জেললৈও নিক্ষেপ কৰা হৈছে তাত আমিনগাঁৱৰ ভোট গ্ৰহণ কেন্দ্ৰত হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰাৰ অভিযোগত কিন্তু সেই মান্দাকাটা জিপিত যি গাঁও পঞ্চায়তত তাতে কংগ্ৰেছে জয়লাভ কৰাটো কিন্তু এক বিশেষ তাৎপৰ্য বহন কৰিছে কাৰণ যিহেতু হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টি আৰু তাৰ উপৰি কাছাৰত 27খন জিপিৰ ভিতৰত বিজেপিয়ে 9খন লাভ কৰিছে আৰু কংগ্ৰেছে 6খন তাত কংগ্ৰেছৰ সাংসদ সুস্মিতা দেৱ আছে যদিও দিলীপ পালৰ শক্তিহে আমি দেখিছোঁ বিজেপিয়ে 9খন লাভ কৰিছে মুঠতে 15খনৰ এই মুহূৰ্তলৈ ঘোষণা কৰা হৈছে ফলাফল আৰু ঠিক তেনেধৰণে ধুবুৰীত যদি আমি কওঁ যে 24খন জিলা পৰিষদৰ ভিতৰত কংগ্ৰেছে জাতীয় কংগ্ৰেছে 17খন পাইছে AUDFএ 3খন পাইছে তাত বদৰুদ্দিন আজমলে মুখ ঠেকেচা খাবলগীয়া হৈছে গতিকে এই মুহূৰ্তলৈকে আজি তৃতীয় দিনাখন এই যি দুটা পৰ্যায়ত ভোট গ্ৰহণ অনুষ্ঠিত হৈছিলে 5 তাৰিখে আৰু 9 তাৰিখে তাৰ ফলাফল এতিয়া আৰু আমি ক'ব পাৰোঁ যে প্ৰায় 6% এতিয়াও ফলাফল বাকী আছে ঘোষণা কৰিবলৈ আমি দুপৰীয়া 12টা-1টা বজাৰ ভিতৰত তেনে ফলাফল শেষ হ'ব বুলি আমি ক'ব পাৰোঁ আৰু যিহেতু এইটো পঞ্চায়তীৰাজ জিলা পৰিষদৰ মেম্বাৰ এতিয়া আমাৰ হাতত আহি পাইছে টোটেল 420খন আছিলে জিলা পৰিষদত তাৰ ভিতৰত কংগ্ৰেছে 139খন জিলা পৰিষদ লাভ কৰিছে আৰু বিজেপিয়ে 183খন আসন লাভ কৰিছে সৰ্বাধিক আৰু অসম গণ পৰিষদে 16খন আৰু AIDFএ 21খন গতিকে আদাৰ্ছ বুলি আমি 10খন ধৰিছোঁ মুঠতে এতিয়ালৈকে 420খনৰ ভিতৰত ঘোষণা কৰা হৈছে 369খন আসন মই পুনৰবাৰ কৈছোঁ যে বিজেপিয়ে 183খনেৰে শীৰ্ষত আছে আৰু দ্বিতীয় পৰ্যায়ত 140খন আছে এটা কথা ক'ব লাগিব যে দিল্লী দিছপুৰত যেতিয়া কংগ্ৰেছ চৰকাৰ আছিলে তেতিয়া 2013চনত তেতিয়া কিন্তু কংগ্ৰেছে সৰ্বাধিক আসন লাভ কৰিছিলে পঞ্চায়ত কিন্তু তেনে ফলাফল পিছত বিধানসভাত দেখুৱাবলৈ সক্ষম নহ'ল গতিকে বিভিন্নজনে ক'ব বিচাৰিছে যে এইবাৰো দিল্লী আৰু দিছপুৰত থকা চৰকাৰখনে অসমত অভূতপূৰ্ব যিধৰণে সঁহাৰি লাভ কৰিছে কিন্তু এনে ফলাফলে প্ৰভাৱ নেপেলাই আগন্তুক লোকসভা বা বিধানসভা বা আহিবলগীয়া নিৰ্বাচনবোৰত এনেধৰণৰ এক মন্তব্য দিছিলে আমাৰ সমগ্ৰ অসমত আমাৰ সাংবাদিকে বিভিন্ন থানৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছিলোঁ আৰু যোৱাকালি আমি যেতিয়া কামৰূপ মহানগৰৰ 6টা ZPCত আমি কামৰূপ যে সোণাৰাম যি স্কুলৰ তাত প্ৰাংগণত ভোট গণনা হৈছিলে তাত 3টা সমষ্টিক লৈ হৈছিলে পাপৰি এটা হ'ল যি জাগীৰোড সমষ্টিৰ পৰা পশ্চিম মায়ং আৰু দিছপুৰ সমষ্টিৰ পৰা 4টা ZPC আৰু লগতে ৰামচাৰাণী আছিলে পশ্চিম গুৱাহাটী সমষ্টিৰ পৰা এই 6টা সমষ্টিৰ যেতিয়া ভোট গণনা চলিছিলে তাত বিভিন্নজনৰ সৈতে আমি কথা পাতিছিলোঁ 6টা ZPC বিজেপি লাভ কৰিছিলে কিন্তু এইটো বিভিন্নজনে তাত ক'ব বিচাৰিছিলে যে এই ফলাফলে কিন্তু পৰৱৰ্তী সময়ত লোকসভা নিৰ্বাচনত প্ৰতিফলিত নহয় কাৰণ সকলোৱে বিচাৰে যে দিল্লী আৰু দিছপুৰত থকা চৰকাৰখন পঞ্চায়ততো সেই দলৰে প্ৰাৰ্থী জয়লাভ কৰক তেতিয়াহে উন্নয়ন হ'ব বুলি কিন্তু এইখিনিতে এটা তাৎপৰ্যপূৰ্ণ কথা পাপৰি যে ইয়াৰ আগৰ যিখন 2013চনত যি পঞ্চায়ত নিৰ্বাচন হৈছিলে সেই সময়ত চৰকাৰে পঞ্চায়ত নিৰ্বাচন কৰিব বিচৰা নাছিলে কিন্তু উচ্চ ন্যায়ালয়ৰ হস্তক্ষেপতো তেতিয়া হৈছিলে এইবাৰো উচ্চ ন্যায়ালয়ৰ হস্তক্ষেপত নিৰ্বাচন হৈছে কিন্তু বিগত নিৰ্বাচনত যিসকলে জয়লাভ কৰিছে তেওঁলোকে 47 মাহৰ কাৰণে মই ইয়াৰ আগতেও কৈছিলোঁ যে তেওঁলোকে কিন্তু তেওঁলোকৰ প্ৰাপ্য যে দৰমহা এই দৰমহা পোৱা নাছিলে কিন্তু তাৰপিছত এইবাৰ আৰু সেই সময়ত দুৰ্নীতিৰ বিভিন্ন অভিযোগ উঠিছিলে দুৰ্নীতি হৈছেনে নাই হোৱা এই কথা ৰাইজে বিচাৰ কৰিব কিন্তু এইবাৰ যি 3খন চৰকাৰ ইয়াত জিলা পৰিষদ সৰ্বাধিক আসন লাভ কৰা হিচাপত মই কৈছোঁ আৰু লগতে বিধানসভাত চৰকাৰ যিহেতু বিজেপিৰ আছে লগত কেন্দ্ৰত আছে গতিকে কি ধৰণৰ পঞ্চায়তীৰাজ ব্যৱস্থা হয় পঞ্চায়তসমূহ কি ধৰণে দুৰ্নীতিমুক্ত হিচাপে তেওঁলোকে কাম কৰিব পাৰি ইয়াৰ প্ৰতি কিন্তু ৰাইজে চকু ৰাখিছে পাপৰি গোলাঘাটৰ যিটো তেখেতে দিছে তথ্য তাত গোলাঘাট সমষ্টিত কিন্তু 4টা জিলা পৰিষদৰ ভিতৰত 4টাতে কিন্তু কংগ্ৰেছ বিপুল ভোটত বিজয়ী হৈছে অজন্তা নগৰ সমষ্টিটোত আৰু আৰু এটা কথা আপোনাৰ এই ইয়াতে এইখন মঞ্চতে যোৱা কালি আমি আপোনালোকক জনাইছিলোঁ যিটো ব্যৱধানটো কংগ্ৰেছ আৰু বিজেপিৰ ব্যৱধানটো আমি কৈছোঁ যে আহিবলগীয়া সময়ত এই ব্যৱধানটো লাহে লাহে কমি আহিব আৰু সেইটো ইয়াত প্ৰতিফলন ঘটিছে লাহে লাহে কমি আহিছে ব্যৱধানটো যিটো গেপ হ'ব লাগিছিলে আৰু আপোনালোকৰ সংবাদদাতাজনো তেখেতে উচিতভাৱেই কৈছে যে 2013চনত সেই সময়তে আমি বাৰম্বাৰ একেটা কথাকে কৈ আছোঁ যে শাসনাধিষ্ঠিত দলটোৱে বিপুল ভোটত বিজয়ী হয় কেৰেলা আৰু ত্ৰিপুৰাটো 90% আসনত বিজয়ী হৈছে পঞ্চায়ত নিৰ্বাচনত কিন্তু সেই ফলাফল কিন্তু অসমতো দেখিবলৈ পোৱা নাই কংগ্ৰেছে যিটো ধৰণে আজি প্ৰত্যাহ্বান জনাইছে ইমানখিনি এগেইনষ্ট অল অডছ কি সেইটো কিন্তু আপোনাৰ অসমৰ ৰাইজৰ আগত আমি সেইকাৰণে আমি সদায় চিৰনমস্য হৈ থাকিম অসমৰ ৰাইজ চিৰনমস্য এটা কথা ক'বই লাগিব দুৰ্নীতি কৰাপশ্যন ইজ এ মষ্ট ইচ্যু মই মেজৰ ইচ্যু অফ দ্য ইলেকশ্যন আমি গৌতম ৰায় নিচিনা হাই প্ৰফাইল লিডাৰ বৰাকবেলিত এটা জিৰ' তাৰ একক এই কাৰণ মেইন কাৰণ হ'ল কৰাপশ্যন বৰাকবেলি আপুনি মিষ্টাৰ পলাশ যিটো ক'লে তৰুণ গগৈ চৰকাৰে কোনো একশ্যন লোৱা নাই
তুমি যদি করাপশন সাবলে হলে বড়াক বেলি যাব লাগিব বড়াক বেলি এক্স মিনিস্টারা যেটো সম্পত্তি পাহাড় যেটো প্রপার্টির পাহাড় যেটো বানাইছে ইউ ক্যান্ট ইমাজিন ইন দ্য স্টেট ই কোনো স্টেটত নাই কোনো স্থায় নাই যে ধরনের তার যে রাইজ যেটা অবস্থা রাইজ যে দুরবস্থা তার রাস্তাঘাট পাদুলির যেটা দুরবস্থা লাস্ট 15 ইয়ার্সে হয়েছে ইউ ক্যান্ট ইমাজিন সেটা আমি গইছো এবং চাইছো এবং ব্যক্তিগত অভিজ্ঞতা প্রেক্ষিতে মানে কয়ে আছো আমি আননেসারি কোনো অ্যালিগেশন দেওয়া নাই দাদা এই যদি ধরক বৃহৎ বৃহৎ অট্টালিকা সেই ধরনের অট্টালিকা দেখুন এটাও বিজেপির বহুত বাঘা বাঘা মন্ত্রী আমি বিজেপি গতি অট্টালিকা তো এটা হেৰি হব নালাগে আর মাপকাঠি হব নালাগে যে এজন মানুষ বিয়া ডাঙর অট্টালিকাটা বনালে মানে দুর্নীতি পয়েন্ট হয়ে গেল আমি এই সেই ব্যক্তিগত কথাবুরতকে আজি আমি সেই আমার আমি এটা এটা কথা মই রিকোয়েস্ট করিম সকলকে যে যেটি আমি এনেকা ডিসকাস হব ব্যক্তিগত কথা বিলাক ব্যক্তিগত কথাবুর বাদ দি আমি ব্যক্তিগতবাদী বিষয়ের উপর আমি ব্যক্তিগত উপর হয় ব্যক্তিগত গোটেই কথাখিনি চাওক রাইজে সম্পূর্ণ জানে যে রাইজে সম্পূর্ণ জানে সম্পূর্ণ দেখিছে সেইকাৰণে তেওঁলোকৰ দুর্নীতি ভ্রষ্টাচাৰৰ গোটেই অশান্তি ভাৰতীয় জনতা পাৰ্টিক আজি এইখিনিলে দিছে আৰু এইখিনি বিগত ডেৰ বছৰ আমাৰ মুখ্যমন্ত্রী মহোদয়ে দুর্নীতি ভ্রষ্টাচাৰ যদি কথা কৈছে আপোনালোকে দুর্নীতি ভ্রষ্টাচাৰ নাম লৈ পেলাই দেখোন কলে দুর্নীতি ভ্রষ্টাচাৰৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে বিফল হৈছে চৰকাৰখন আপোনাৰ কি এই ধাৰ মাৰি থাকোঁতে গ'ল এজন এতিয়া আপুনি যদি ধাৰ মাৰিছে আপোনালোকৰ দেখোন বিত্তমন্ত্রী ডাঙৰীয়ে দেখোন বিধানসভাত তথ্য দিলে যে কংগ্ৰেছে ৰাজকোষত কিমান টকা থৈ গৈছে কেতিয়াও দুর্নীতি হয়েছে দুর্নীতি বাহার হয়েছে দেখিছে পঞ্চায়েতত বিগত দিনবোৰত বাহার হৈছে বুলি আমি কোৱা কথা নহয় কেনেকে প্ৰত্যেক পঞ্চায়েতৰ সভাপতি পঞ্চায়েতৰ মই 10টা উদাহৰণ দিব পাৰিম ইয়াত উদাহৰণ ধেৰ আছে এই কথাবোৰ গাঁৱৰ ৰাইজে জানে এজন বিশেষ ব্যক্তি মানুহৰ ওচৰলৈ যাওঁ আজি তেখেত জেললৈ গৈছিল দুর্নীতি অভিযোগ দেখাৰ কাৰণে আজি আপুনি চাওক দুর্নীতি অভিযোগ বৰাকৰ কথা আৰম্ভ কৰি আপুনি বৰাকৰ কিন্তু স্পষ্ট কিন্তু এতিয়া কিন্তু আকৌ হৈছিল এবাৰ মই এফালে শিলচৰ হৈ মিজা হৈ গৈছিল আখনত আখিন কৰা হল ৰাজ্য চৰকাৰ তাৰ যেন অৱস্থা গৈছিল দুর্নীতি অভিযোগ এই গাঁৱৰ মানুহৰ অৱস্থা দেখি দুখ লাগি গৈছে আজি স্বাধীনতাৰ ইমান বছৰ পিছতো অসমৰ প্ৰত্যেকখন গাঁৱৰ যিটো অৱস্থা আপোনালোকে কংগ্ৰেছে কাম নকৰিছে বুলি মই ক'ব খোজা নাই কিন্তু যিখিনি কাম কৰিছে এখন মঞ্চতে কৈছো এই বিষয়ত আপোনালোকৰ দলৰ এমএলএ আছিল প্ৰশান্ত ফুকন আপোনালোকৰ দলৰ মই মোক ৰাখি কি কৈছিল আপোনালোকে কৈছিল প্ৰশান্ত ফুকনে না না অসমৰ ৰাস্তা বনাই বুলি কৈছিল ৰাস্তা হোৱা নাই বুলি মই কোৱা নাই মই শুনক মই কৈছো যে কংগ্ৰেছে কাম নকৰা নহয় মই কৈ আছো কংগ্ৰেছে কাম নকৰা বুলি ক'লে মই না ইমান বছৰ স্বাধীনতাৰ পিছত কিবাটো কৰিছে নহলে আজি এইখিনি নাপালেহেঁতেন আমাৰ অটল বিহাৰী বাজপেয়ী ডাঙৰীয়ে তেতিয়া কৈ গৈছে যে কংগ্ৰেছে ইমান বছৰ কাম নকৰা বুলি ধন্যবাদ ভুল হ'ব মই সেইটো কাৰণে ভাল লাগিছে কিন্তু কথাটো হ'ল কিন্তু কথাটো হ'ল যিখিনি বুনিয়াদী বিষয় অসমৰ আছিলে যিখিনি মূল কথা অসমৰ জনসাধাৰণৰ গাঁৱৰ মানুহখিনি যিখিনি কথা আছিলে গাঁৱৰ মানুহক আমি কেৱল দুৰ্বল কৰি ৰখাৰ যিটো প্ৰক্ৰিয়া কৰিছিলোঁ সেই প্ৰক্ৰিয়াটোৰ পৰা অসমৰ মানুহখিনি দুখীয়া মানুহখিনি উলিয়াই আপোনাৰ ভাৰতীয় জনতা পাৰ্টি চৰকাৰ নাছিলে কংগ্ৰেছৰ চৰকাৰ হৈছে অসম গণ পৰিষদৰ অসমত আপোনাৰ অসম গণ পৰিষদৰ চৰকাৰ হৈছে কিন্তু অসমৰ যিখিনি মূল বিষয় সেই বিষয় তল পৰিলে বিষয় কেৱল অসমত এটাই থাকিল সেইটোৱে কংগ্ৰেছৰ কাৰণেও বাংলাদেশী আৰু এজিপিৰ কাৰণেও বাংলাদেশী এই বাংলাদেশীক কেন্দ্ৰ কৰিয়ে চৰকাৰ পাতিলে আন্দোলন কৰিলে চৰকাৰ হ'ল চৰকাৰ ভাঙিল আলফা হ'ল আলফা ভাঙিল কিন্তু অসমৰ বুনিয়াদী সমস্যাবোৰ কেতিয়াও আলোচনা নহ'ল
এখনো দলং কেসা দলং বাকি নাই সব দলং পকি হৈ গৈছে তাৰোপৰি বিদ্যালয়সমূহলৈ যোৱাৰ যাত্ৰা কৰাৰ যি সময় আপোনালোকে নিশ্চয় প্ৰত্যক্ষ কৰিছে আমাৰ সাংবাদিকসকল সেই স্থানলৈ গৈ ৰাজনাথ সিঙৰ পৰা পুৰস্কাৰটো কিন্তু আমাৰ অসমৰ মুখ্যমন্ত্ৰীৰ সেই সময়ত তদানীন্তন মুখ্যমন্ত্ৰী ডাঙৰীয়েটো গ্ৰহণ কৰিছে এটা কথা ঠিক এটা কথা আমি কব লাগিব পঞ্চায়তৰ দুৰ্নীতি আপোনালোকৰ দিনতো হৈছে দুৰ্নীতি যেতিয়া হৈছে এইখনত ৰাজ্যত এটা বিজেপি চৰকাৰ আছে নহয় কেন্দ্ৰত বিজেপি চৰকাৰ আছে তেওঁলোকৰ তদন্ত কৰি জেলত ভৰাওক নে কোনে ৰখাইছে তেওঁলোকক এতিয়া আপোনাৰ এতিয়া আপোনাৰ আমাৰ পঞ্চায়ত আমাৰ চৰকাৰৰ দিনত পঞ্চায়তখন হৈছে নহয় আৰু এই আটাইতকৈ ডাঙৰ ঐতিহাসিক আপুনি কিন্তু নিজে নিজক ফাঁকি মাৰা হ'ব যদি আপুনি কয় কম এতিয়াও দুৰ্নীতি কৰা নাই তেতিয়াহ'লে কিন্তু আপুনি নিজে নিজক ফাঁকি মাৰা হ'ব সেইটো কথা ৰাইজৰ আগত কৈ আছে অসমৰ ৰাইজে দেখিছে ষ্টুডিঅ'ৰ পৰা ওলাই গৈ অসমৰ ৰাইজক আপুনি উত্তৰ দিব নোৱাৰিব ঘৰত যেতিয়া গান হ'বলৈ আইনৰ সন্মুখত নিজৰ চেহেৰাটো চাব আপুনি নিজক ফাঁকি মাৰিব নোৱাৰিব সেইকাৰণে আজি বহুত অঞ্চলত বৰ্তমান কম্পেয়াৰ কৰি গম পাব বৰাকবেলি আগতে কোন মিনিষ্টাৰ আছিল তাৰ কি সম্পত্তি তাৰ কি দুৰ্নীতিৰ বিৰুদ্ধে দুখন হব লাইন আছে সেইখন হৈছে প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্ট 1988 আৰু আৰ টি আই এক্ট এই দুইখন এক্ট কিন্তু আনিছিলে কংগ্ৰেছ দলে আজি দুৰ্নীতিৰ ক্ষেত্ৰত যদি কিবা এটা আপোনালোকে একশ্যন ল'বলৈ খোজে পুলিচৰ ওচৰত যিটো একশ্যন ল'বলৈ কিখন পাৱাৰ আছে সেইটো হৈছে প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্ট সেইটো 1988 ৰাজীৱ গান্ধী ডাঙৰীয়া আনিছিলে আৰু আৰ টি আই আজি আৰ টি আই কাৰণেতোটো আজি বহুতখিনি কথা উন্মোচিত হৈছে সেইখন কোনে আনিছিলে সেইখন পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে ৰাইজৰ মাজলৈ গৈছে আমি যিসকল নেতা যিসকল ব্যাগুম নেতা আমি তেওঁলোকৰ কথা নকওঁ কাৰণ তেওঁলোকে পঞ্চায়ত নিৰ্বাচনৰ সময়ছোৱাত প্ৰচাৰৰ নামত যিখিনি কথা ক'লে সেয়া আছিল কেৱল ইটোৱে সিটো দলে বোকা ছটোৱা আৰু বিশেষভাৱে বিজেপিয়ে অসম গণ পৰিষদক লক্ষ্য কৰি ললে আৰু দেখিবলৈ পোৱা গৈছিল যে কেনেধৰণৰ বাক্যবান সেই সময়ত তাত প্ৰয়োগ কৰা হৈছিল গতিকে সেইখিনি প্ৰচাৰৰ কথা নাযাওঁ কিন্তু আপোনালোকে আপুনি যিহেতু কিষাণ মৰ্চাৰ উপসভাপতি মই আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাক সুধিব বিচাৰিছোঁ গাঁৱৰ মাজত হয়তো আপোনালোক গৈছে হয়তো ৰাইজৰ লগত আপোনালোকে কথা পাতিছে কেনেধৰণৰ প্ৰতিশ্ৰুতি তেওঁলোকক দিয়া হ'ল সেই প্ৰতিশ্ৰুতি পালনৰ ক্ষেত্ৰত আপোনালোকে আৰু কি কৰিব নে ৰাইজক আপোনাৰ হ'ব আপুনি যে মোক এই প্ৰশ্নটো কৰিলে সেইকাৰণে মই পোনপ্ৰথমে আপোনাক ধন্যবাদ জনাইছোঁ কাৰণ এই বিষয়ত মোৰ কিছু কথা ক'বলগীয়া আছিল এই কথাখিনি মই কোৱাৰ সুবিধাটো বিচাৰি ফুৰিছিলোঁ আচলতে আমি অসমৰ বিভিন্ন ঠাইত গৈছোঁ এই যেতিয়া বিভিন্ন ঠাইলৈ গৈছোঁ কৃষকৰ লগত লগ লাগিছোঁ এটা আটাইতকৈ দুখ লগা কথাটো কি জানে আজিলৈকে অসমৰ কৃষকক সংঘবদ্ধ কৰিবলৈ কোনো এটা ৰাজনৈতিক দলে আজিলৈকে চেষ্টা কৰা নাই অসমৰ কৃষকৰ কাৰণে বানপানীটো তেনেকুৱা সমস্যা নহয় যেনেকুৱা আমি সমস্যা বুলি ধৰি লৈছোঁ অসমৰ খেতিয়কৰ কাৰণে বজাৰৰ উচিত মূল্য নোপোৱাটো সমস্যা নহয় যিটো আমি সেইটো সেইবোৰ কেৱল মূল সমস্যাটো ঢাকি ৰাখিবলৈ এইবোৰ কৰা কিছুমান নাটক আৰু কিছুমান কাহিনী মই কওঁ শুনক কিয় মই যেতিয়া গোটেই অসমখন ঘূৰিছোঁ কৃষক মৰ্চাৰ লগত আমি ঘূৰিছোঁ গোটেই মানুহবোৰক লগ পাইছোঁ তেওঁলোকে কি কয় আমাৰ এই যে শস্য বীমা যোজনাৰ কথা আছে আজি নহয় তাহানিৰ পৰা আছে আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হোৱাৰ পিছত এই বীমা যোজনাবোৰ যিমান ধৰণে ৰাইজে জানিছে মানুহে জানিছে আগতে এইবোৰ বুজিয়ে পোৱা নাছিল কিয় বুজি পোৱা নাছিল কাৰণ কোনো এজন বিষয়াই কোনো এজন মানুহে কোনো এজন কথাখিনি কৈ লওক আমি পঞ্চায়তৰ কথাটো পঞ্চায়ততে থাকোঁ পঞ্চায়তৰ ৰাফেল দিলে পঞ্চায়তৰ প্ৰভাৱ তাৰপিছত কি হ'ল আপোনাৰ সেই মানুহখিনি যে এই ব্যৱস্থা আছিল ব্যৱস্থাবোৰ কোনেও কৰাই দিবলৈ চেষ্টা নকৰিলে কোনো ৰাজনৈতিক দলে নকৰিলে তাৰ আগলৈকে না কোনো চৰকাৰী বিষয়াই কৰিলে না কোনোবা সংঘ
সংগঠনে কইলে জি হকলে খেতিয়কৰ কথা কয় তাৰ পিছত আমি কই দেখিলে এনেকুৱা ব্যৱস্থা হৈ আছে তেনকৈ যে এই যে আমাৰ অসমৰ 90 টু 95% খেতিয়ক মার্জিনাল ফার্ম 5 বিঘা বা 10 বিঘা কাৰোবাৰটো মাটিও নাই সেই মানুহক একত্ৰিত কৰি তেওঁলোকে সংগবদ্ধ কৰি আগুৱাই লৈ যাব লাগে সেই ব্যৱস্থা কৰা নহল আজি মানুহৰ ওচৰলৈ গৈছো মানুহক আমি কৈছো আমি বুনিয়াদৰ যেটো সমাজৰ যেটো বুনিয়াদ যেটো ব্যৱস্থা সেই বুনিয়াদী ব্যৱস্থাটো উঠাবলৈ আমাৰ সমাজৰ মূল কথাই মৌলিক কথাই হ'ল কৃষি কৰ্ম কৃষি কৰ্মটো আগবাঢ়িব লাগিব কিন্তু আজি অসমৰ কৃষি খণ্ডটোলৈ চাওক আজি অসমৰ কৃষি ব্যৱস্থাটোলৈ চাওক সেই ব্যৱস্থাটো কেৱল দুদিনত নষ্ট হোৱা নহয় যেতিয়া এইটো বৰ দীঘলীয়া কথা বহুত ক'ব লাগিব অসমৰ খেতিয়কৰ লগত কথা পাতিলে আপোনাৰ চকু পানী ওলাই যাব যি অৱস্থা অসমৰ খেতিয়কৰ এতিয়া আমি তেওঁলোকক কৈছোঁ প্ৰথম কাম আপোনালোকৰ অসমৰ খেতিয়ক আমি প্ৰথম কামটো কৰিম তেওঁলোকক সংগবদ্ধ কৰিম আৰু যেতিয়াই সংগবদ্ধ হ'ব এখন গাঁৱত আপোনাৰ 500 খেতিয়ক 200 খেতিয়ক 300 খেতিয়ক যেতিয়া সংগবদ্ধ হ'ব নহয় তেওঁলোকৰ হাতত তেওঁলোকে যদি 2 কেজি 3 কেজি 4 কেজি 5 কেজি বস্তু বজাৰলৈ লৈ লৈ দিনৰ দিনটো বহি থাকিবলগীয়া হয় সেই 2 কেজিৰ কাৰণে কোনো পাত্তাই নিদিয়ে তেওঁলোকে সেইকাৰণে উচিত মূল্যও নাপায় তেওঁলোক যেতিয়া সংগবদ্ধ হ'ব তেওঁলোকৰ মাজৰ পৰা এটা প্ৰক্ৰিয়া হ'ব 100 ঘৰ মানুহৰ পৰা 100 জন খেতিয়কৰ 5 কেজিকৈ হ'লে 500 কেজি হ'ব এটা ভলিউম হ'ব সেই সংগবদ্ধ কৰিবলৈ আমি চেষ্টা কৰিছোঁ এই কথাখিনি আমি তেওঁলোকক বুজাইছোঁ সেই কথাখিনি তেওঁলোকক কৈছোঁ আৰু ভাৰতীয় জনতা পাৰ্টিৰ এটা আশা আছে এটা আকাংক্ষা আছে আমাৰ যিটো কৈছে ঘৰে ঘৰে পুখুৰী ঘৰে ঘৰে মাছ এই গোটেই প্ৰক্ৰিয়াটো লৈ পেলাই মই অকণমান দীঘলীয়া কৰিলে আপোনাৰ যদি অসুবিধা নহয় মই এটা উদাহৰণ দিব খুজিছোঁ এই ৰাউণ্ডাত কৰিছে এই কামটো ৰাউণ্ডা গ্ৰীণ কা প্ৰগ্ৰাম বুলি কৰিছে যে ঘৰে ঘৰে গাই গৰু দিয়া এটা প্ৰগ্ৰাম কৰিছে আৰু যে ঘৰে ঘৰে গাই গৰু দিয়া প্ৰগ্ৰামটোৱে গোটেই ৰাউণ্ডাৰ ইকনমিটো আপলিফ্ট কৰি গৈছে ৰাউণ্ডাৰ ইকনমিটো গোটেই বস্তুটো যে এই যিটো প্ৰক্ৰিয়া আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে যিটো কৰিছে ঘৰে ঘৰে পুখুৰী ঘৰে ঘৰে মাছ মই ভাবিছোঁ এই প্ৰক্ৰিয়াটোৱে প্ৰত্যেকজন খেতিয়কৰ গ্ৰাম্যাঞ্চলৰ প্ৰত্যেকজন খেতিয়কক উঠাই আনিব আপলিফ্ট কৰিব আৰু এই সংস্কৃতিলৈ পৰিণত হ'ব আৰু এই ধৰণৰ বুনিয়াদী বিষয়বোৰ আছে এই ধৰণৰ আপুনি ক্ষুদ্ৰ চাহ খেতিটোতো গ্ৰাম্য অৰ্থনীতিত আমি এইখন মঞ্চৰ পৰা সোণেশ্বৰ বৰা ডাঙৰীয়াক আমি ধন্যবাদ আমি তেখেতক আমি আমি মূৰ দুৱাব লাগিব তেখেতৰ কাৰণে ক্ষুদ্ৰ চাহ খেতিয়কসকলে আজি যদি আপুনি উত্তৰ অসমলৈ যায় ক্ষুদ্ৰ চাহ খেতি কৰি আপুনি কিন্তু অসমৰ মানে গাঁৱে ভূঞে কিন্তু ক্ষুদ্ৰ চাহ খেতিৰ জৰিয়তে গ্ৰাম্য অৰ্থনীতিৰ এক অভূতপূৰ্ব পৰিৱৰ্তন হৈছে আৰু গ্ৰাম্য অৰ্থনীতি এতিয়া বিশেষকৈ তেখেতলোকৰ ওপৰত এটা বিৰাট ডাঙৰ এটা সংকটে চানি ধৰিছে আপুনি যিহেতু শাসনাধিষ্ঠিত দলটোক প্ৰতিনিধিত্ব কৰিছে আপোনাৰ জৰিয়তে এই চৰকাৰখনক আমি অনুৰোধ কৰিম আজি খেতিয়কসকলে ক্ষুদ্ৰ চাহ খেতিয়কসকলে যিটো মূল্য পাইছিলে প্ৰতি কিলো চাহপাতত যেনেধৰণৰ মূল্য পাইছিলে সেই মূল্য কিন্তু এতিয়া পোৱা নাই চাহৰ মূল্যটোতো কমা নাই আন্তঃৰাষ্ট্ৰীয় বজাৰতে হওক ৰাষ্ট্ৰীয় বজাৰতে হওক চাহৰ মূল্য কমা নাই অসমখন চাহ ক্ষেত্ৰত এক অভূতপূৰ্ব বৰঙণি আগবঢ়াই আহিছে চাহ উদ্যোগৰ ক্ষেত্ৰত আজি যি ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ যি দুৰ্দশা হৈছে সেই দুৰ্দশাত কিন্তু বিগত যোৱা দুবছৰৰ ক্ষেত্ৰত এই দুৰ্দশাটো দেখা পোৱা গৈছে দুবছৰ 15 বছৰৰ প্ৰসংগটো আচলতে কথাটো কি হয় এটা দুবছৰ এটা 15 বছৰ এটা 16 বছৰ এনেকুৱা ধৰণৰ প্ৰসংগবিলাক আমি আলোচনা ঠিকেই কৰি থাকোঁ কিন্তু সমস্যা যিটো হয় যিটো মূল সমস্যা সেই সমস্যা কিন্তু সমস্যা হৈয়ে ৰৈছে আজিলৈকে আঁচনি আহি আছে আপোনালোক যেতিয়া আছিলে তেতিয়াও আঁচনি বহুত আহিলে বহুত আঁচনি আহিলে আঁচনিটো আপোনালোকে ৰেকৰ্ড কৰিলে আঁচনিৰ ওপৰত আঁচনি আহি থাকিলে আঁচনি কিন্তু আজিলৈকে এই যে যিসকল লোক যিসকলে পাব লাগিছিল তেওঁলোকে পোৱালে আচলতে সেই আঁচনি আধাতে শেষ হৈ যায় মই আপোনালোকৰ ক্ষেত্ৰতো কম একেটা কথাই বাৰে বাৰে হৈ থাকে যোনটো সেই আঁচনিবিলাক ইউ পি এ চৰকাৰ কংগ্ৰেছে অনাৰ কাৰণে যোৱা 10 বছৰত 27 কোটি মানুহ বিলো পভাৰ্টি লাইনৰ পৰা কিন্তু এবভ পভাৰ্টি লাইনলৈ গুচি গ'ল এটা এটা বেয়া কিন্তু তাত কিন্তু তাৰ পিছত যিটো বিশ্ব বেংকৰ মানুহৰ এনেগা কথাটো কৈছিলে এনেকুৱা কোনো স্কিম ওলোৱা নাছিলে 16 কোটি মানুহৰ বেংকৰ লগত সম্পৰ্ক নাছিল যি আমাৰ ধন জন যোজনাত আনি পেলাই 16 কোটি মানুহৰ একাউণ্ট খোলাব লগা হ'ল আপুনি কৈছে 27 কোটি মানুহৰ ৰাইজে কিমান ৰাইজে পাব যে খোলালে নহয় একাউণ্ট বিলম্ব হৈছে গম পায় প্ৰক্ৰিয়া যে আৰু ৰাইজে আপোনাক আমি গ্ৰাছৰ লগত জড়িত থকা আমি আনো সাহৰ কথা কৈছে এটা আপোনাৰ পইচা বেংকৰ একাউণ্টত পইচা নাথাকিলে পইচা কাটে আগতে পইচা তেনেকে কটা নাছিলে আমি ধনী মানুহ নহয় গাঁৱৰ মানুহে 5,000 টকা একাউণ্টত ৰাখিব নোৱাৰে মানুহে এতিয়া আপোনাৰ পইচা 0 টকালৈকে গাঁওবোৰলৈ গৈছিলো না আমি যে বিভিন্ন ঠাইলৈ গৈছো আমি মানুহবোৰক যেতিয়া সুধো আপোনালোকে কিবা পাইছেনে সবে হাত দাঙি কয় আমি নাই দেখিব যে 20 টকা এতিয়া যেতিয়া আপুনি গাঁও ঠাইলৈ গৈছো তেওঁলোকৰ ইলেকশ্যন 50 টকা আছিলে
আমি আলোচনা অব্যাহত রাখিম।